সকলোকে ভাৰ্চুৱেল পাঠশালালৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি কোনো বিশেষ টপিক বা কোনো প্ৰশ্নোত্তৰ আলোচনা নকৰোঁ। আপোনালোকৰ মাজৰ কিছুসংখ্যকে মোক অনুৰোধ কৰি আছিলে যে কিছু প্ৰশ্নোত্তৰ PDF আকাৰত নিৰ্মাণ কৰি আপোনালোকৰ বাবে আগবঢ়াই দিবৰ বাবে, আৰু এই অনুৰোধৰ প্ৰতি সন্মান জনাই কিছু প্ৰশ্নোত্তৰ মই PDF আকাৰত নিৰ্মাণ কৰিছোঁ, আৰু সেইখিনিৰ ডাউনলোড লিংক মই তলৰ ডেছক্ৰিপশ্যনত আপোনালোকৰ বাবে আগবঢ়াইছোঁ। সেই লিংককেইটা ক্লিক কৰি আপোনালোকে PDFকেইটা লৈ ল'ব পাৰিব। মূলতঃ এইখিনি কথাৰ বাবেই এই ভিডিঅ'টো নিৰ্মাণ কৰিছোঁ। আচলতে এইখিনি কথা মই কমিউনিটিটো জনাব পাৰিলোঁহেঁতেন, কিন্তু কি হয়, কমিউনিটিত জনালে বহুতৰেই সেইখিনি কি হয়, চকুত নপৰাকৈ থাকি যায়। সেয়েহে এই চুটি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক কথাখিনি মই জনাই থ'লোঁ। আৰু অহা ৰবিবাৰে হ'বলগীয়া আপোনালোকৰ টেট এক্সামৰ বাবে এইটোৱে মোৰ শেষ ভিডিঅ' হ'ব। সেয়েহে এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকলৈ শুভকামনা জ্ঞাপন কৰিছোঁ আৰু নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে সকলোৱে খুব ভাল নম্বৰ সহকাৰে যাতে এই এক্সামটো উত্তীৰ্ণ হয়। আৰু যি কম সংখ্যক ভিডিঅ' এই চেনেলটোৰ জৰিয়তে আপোনালোকলৈ আগবঢ়ালোঁ, তাৰ পৰা যদি কিবা অলপো আপোনালোকৰ সুবিধা হয়, কিবা অলপো যদি আপোনালোকৰ লাভ হয়, সি মোৰ কাৰণে খুব ডাঙৰ কথা হ'ব। আৰু এই চেনেলটোৰ সৈতে আপোনালোক জড়িত হোৱাৰ বাবে সকলোকে মোৰ ফালৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, সকলোকে ধন্যবাদ জনাইছোঁ। আৰু আকৌ এবাৰ শুভকামনা জনাই এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।